হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু গেইন নলেজ ঠাণ্ডাৰ দিনত গৰ্ভৱতী মহিলাৰ চৰ্দি কাহ জ্বৰ হোৱাৰ চাঞ্চ অন্য মহিলাতকৈ বহুত বেছি থাকে কাৰণ গৰ্ভাৱস্থাত ৰোগ প্ৰতিৰোধক ক্ষমতা দুৰ্বল হৈ যায় আজিৰ ভিডিঅ'ত আমি জানিম যে ঠাণ্ডাৰ দিনত গৰ্ভৱতীৰ খাদ্য তালিকা কেনেধৰণৰ হ'ব লাগে আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ নতুন পুৰণা সকলো ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলাইকণটো টিপি দিব যাতে আপুনি মোৰ সকলো ভিডিঅ' প্ৰথমতে চাবলৈ পায় প্ৰথম ফুড আইটেমটো হৈছে আমলখি ঠাণ্ডাৰ দিনত চৰ্দি কাহ ভাইৰেল ইনফেকশ্যনৰ পৰা বাচিবৰ বাবে ভিটামিন চিৰ দৰকাৰ হয় আৰু ভিটামিন চি আমলখিত প্ৰচুৰ পৰিমাণে পোৱা যায় আমলখিৰ চাটনি মুৰব্বা কেণ্ডি বিভিন্ন প্ৰকাৰে খাব পাৰে গৰ্ভৱতী মহিলাই ডেইলি এটা আমলখি খাব পাৰে দ্বিতীয় ফুড আইটেমটো হৈছে ৰং চঙীয়া খাদ্য পদাৰ্থ যিবোৰ খাদ্যৰ ৰং ডাঠ ব্ৰাইট হয় তাত এণ্টি অক্সিডেণ্ট পৰ্যাপ্ত পৰিমাণে পোৱা যায় এণ্টি অক্সিডেণ্ট গৰ্ভৱতী মহিলাৰ ইমিউন ছিষ্টেম বুষ্ট কৰিবলৈ সহায় কৰে যি আপোনাক ভাইৰেল ইনফেকশ্যন বেক্টেৰিয়েল ইনফেকশ্যন বা ফাংগল ইনফেকশ্যনৰ পৰা বচায় ইয়াৰ বাবে বিলাহী ব্ৰকলি কেপচিকাম এনেধৰণৰ খাদ্য খাব পাৰে তৃতীয় ফুড আইটেমটো হৈছে ফাইবাৰযুক্ত আহাৰ গৰ্ভাৱস্থাত মহিলাসকলৰ পাচনতন্ত্ৰ দুৰ্বল থাকে সেইবাবে প্ৰেগনেণ্ট লেডীৰ কনষ্টিপেশ্যনৰ সমস্যা অধিক থাকে আৰু ঠাণ্ডাৰ দিনত কনষ্টিপেশ্যনৰ সমস্যা অধিক হৈ যায় সেইবাবে গৰ্ভৱতী মহিলাক ফাইবাৰযুক্ত আহাৰ বেছিতকৈ বেছি খাব লাগে ই আপোনাৰ পাচনতন্ত্ৰক ষ্ট্ৰং ৰাখে চতুৰ্থ ফুড আইটেমটো হৈছে পানী ঠাণ্ডাৰ দিনত পানী প্ৰচুৰ পৰিমাণে খাব লাগে যদি আপোনাৰ শৰীৰত পানী প্ৰচুৰ পৰিমাণে থাকিব তেন্তে গৰ্ভস্থ শিশুৰ বিকাশ ভাল ধৰণেৰে হ'ব কিন্তু ঠাণ্ডাৰ দিনত আমাক পিয়াহ কম লাগে আৰু গভৱতী মহিলাই কম পানী খালে শিশুৰ বাবে ক্ষতিকাৰক হ'ব পাৰে ঠাণ্ডাৰ দিনত প্ৰেগনেণ্ট মহিলাক দহ বাৰ গ্লাছ কুহুমীয়া পানী খাবই লাগে ইয়াৰ পৰা আপোনাৰ এচিডিটিৰ প্ৰব্লেম নহ'ব পঞ্চম ফুড আইটেমটো হৈছে ফল মূল আৰু পাচলি গৰ্ভাৱস্থাত ফল আৰু পাচলিও সঠিক মাত্ৰাত সেৱন কৰিব লাগে ফল আৰু পাচলিৰ পৰা প্ৰচুৰ মাত্ৰাত ভিটামিনছ আৰু মিনাৰেলছ পোৱা যায় লগতে ফল পাচলিয়ে ইমিউন ছিষ্টেম ষ্ট্ৰং কৰিবলৈও সহায় কৰে ফ্ৰেণ্ডছ এইবোৰ কিছুমান তথ্য আছিলে যে গৰ্ভৱতী মহিলাই ঠাণ্ডাৰ দিনত কেনেধৰণৰ খাদ্য খাব লাগে ভিডিঅ' হেল্পফুল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব লগতে এনেধৰণৰ তথ্যসমূহ জানি থাকিবৰ বাবে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব ধন্যবাদ